আজি সপ্তমী ষষ্ঠীত বেদীত দেৱীক প্ৰতিষ্ঠা কৰাৰ পিছতে আজি সপ্তমী পূজা আৰম্ভ হৈছে। দেৱী দুৰ্গাৰ মন্ত্ৰোচ্চাৰণ ঠাকুৰ শব্দত মুখৰিত হৈ পৰিছে পূজা মণ্ডপসমূহ। সমগ্ৰ ৰাজ্যজুৰি দুৰ্গা পূজাৰ ব্যাপক উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে। মহানগৰীতো বহুসংখ্যক পূজা মণ্ডপত পূজা আয়োজন কৰা হৈছে। আকৰ্ষণৰ কেন্দ্ৰবিন্দু আটক ধুনীয়া আৰু চমক সৃষ্টিকাৰী মণ্ডপসমূহ। চৌদিশে নানা ৰঙী আলোক সজ্জাৰ সমাহাৰ। ৰাজ্যজুৰি এতিয়া আনন্দ উল্লাসৰ সমাহাৰ দেখিবলৈ পোৱা গৈছে। তামৰহাট নতুন বজাৰ সাৰ্বজনীন দুৰ্গা পূজাৰ আয়োজন কৰা হৈছে। এইবাৰ দিল্লীৰ লক্ষ্মী নাৰায়ণ মন্দিৰৰ আৰ্হিত দুৰ্গা পূজা মণ্ডপ তৈয়াৰ কৰা হৈছে। আগবঢ়াইছো এক বিশেষ ৰিপৰ্ট। শ্বহীদুল হকৰ আজি মহাষ্টমী মহাষ্টমীৰ দিনটোত মই আজি উপস্থিত হৈছোঁ গোলাঘাটৰ গোলাঘাট জিলাৰ যি দেৰগাঁও যি দেৱগ্ৰাম ৰাজহুৱা দুৰ্গসেৱা তেওঁলোকে যিটো পূজা মণ্ডপ নিৰ্মাণ কৰিছে মহামৃত্যুঞ্জয় মন্দিৰৰ আৰ্হিত যিটো পূজা মণ্ডপ নিৰ্মাণ কৰা হৈছে মই সমগ্ৰ দৃশ্যটো মোৰ সহযোগীক দেখাবলৈ অনুৰোধ কৰিছোঁ আৰু মই পুনৰ পূজা মণ্ডপটোৰ ভিতৰলৈ সোমাই যাম যিহেতু আজি যি মহাষ্টমী মহাষ্টমীৰ দিনটোত এনেধৰণৰ যিসকল পূজা ভক্তসকল তেওঁলোকে আহি উপস্থিত হৈছে। বাইদেউ আপুনিও আহিছে পূজা চাবলৈ, ক'ৰপৰা আহিছে? মই ইয়াৰে দেৰগাঁৱৰে হয়। ইয়াত আহি খুবেই ভাল লাগে। আমাৰ দেৰগাঁও দেৱগ্ৰাম পূজা মণ্ডপৰ সদায় এটা আকৰ্ষণ থাকে আৰু যোৱা দুবছৰতো বাৰু কৰোণাৰ কাৰণে পাতিব নোৱাৰিলে, কিন্তু এবাৰো বহুত ধুনীয়া হৈছে আৰু ভাল লাগিছে আহি। মহামৃত্যুঞ্জয় আৰ্হিত আপোনালোকৰ যি দেৰগাঁও পূজা মণ্ডপ নিৰ্মাণ কৰা হৈছে? হয় হয়, বহুত ধুনীয়া হৈছে, সেইকাৰণে আমি আহিছোঁ আৰু এবাৰো ৰাইজৰ বহুত সমাগম হ'ব বুলি আশা ৰাখিছোঁ, ভাল লাগিছে। হয়, এনেদৰে মই যিসকল পূজা কমিটিৰ লোক আছে মই তেওঁলোকৰ পৰা পোনে পোনে জানিব বিচাৰিম। যিহেতু দেৰগাঁও পূজা প্ৰতিবাৰে এটা ব্যক্তিগত ব্যতিক্ৰম থাকে, এইবাৰ আপোনালোকে মহামৃত্যুঞ্জয় মন্দিৰ আৰ্হিত নিৰ্মাণ কৰিছে, কি হ'ব? চাওক, এইবাৰ আমি মহামৃত্যুঞ্জয় মন্দিৰ আৰ্হিত নগাঁৱত অৱস্থিত যি মন্দিৰ সেই আৰ্হিত আমি মণ্ডপ বনাইছোঁ। আশা কৰিছোঁ লাখ লাখ ভক্তৰ সমাগম হ'ব। যোৱাকালি যি ধৰণৰ ভক্তৰ সমাগম আছিলে আমি সঁচাকৈ আচৰিত যে আজি সপ্তমী অষ্টমী নৱমীত যি ধৰণৰ মানুহৰ সমাগম হ'ব সেইটোলৈ আমি উল্লাস আৰু আমি ভলেণ্টিয়াৰবিলাকক সতৰ্ক কৰি দিছোঁ যাতে তেওঁলোকে আইন শৃংখলা মানি ৰাখে সেইটোৱে। হয়, মই এনেদৰে দেখাবলৈ অনুৰোধ কৰিছোঁ যিসকল লোক উপস্থিত হৈছে তেওঁলোকে এনেদৰে চাকি বন্তি জ্বলাই আছে, মই লগত পূজাৰী আছে, মই তেওঁলোকৰ পৰা পোনে পোনে জানিব বিচাৰিম কি ক'ব দাদা অকণমান আহিব। মই উপস্থিত হৈছোঁ, মই এনেদৰে দেখাবলৈ অনুৰোধ জনাইছোঁ যিসকল পূজা মণ্ডপ তেওঁলোকে পূজা নিৰ্মাণ কৰি সেই পূজা কৰি থকা হৈছে, কমিটিৰ লোক আছে, মই তেওঁলোকৰ পৰা জানিব বিচাৰিম কি ক'ব আপুনি। যিহেতু দেৰগাঁও পূজা প্ৰতিবাৰে এটা ব্যতিক্ৰম, এইবাৰ যিহেতু নগাঁও যিটো মৃত্যুঞ্জয় মন্দিৰ তেওঁ তাৰ হেৰি নিৰ্মাণ কৰে। দেখি হমেশা ইয়াতে আপোনাৰ দেৰগাঁও মে যে পূজা হোৱা হয় तो हर बार इसमें कुछ ना कुछ चेंज होता रहता है। तो इस बार जो भगवान महामृत्युंजय का स्वरूप बनाया जो अपना नौगांव में जो मंदिर है सेम उसी का टू कॉपी बना करके दिया है और जितने भी श्रद्धालु आ रहे हैं सभी इसको अच्छा बता रहे हैं और सराह रहे हैं। ओके, इन लोगों से की गो अपना क्या पूजा उपस्थित हुई है यही यहां के खबर कानून अलग गढ़ ঠিক আছে। মই এনেদৰে দেখাই আছোঁ যিসকল দেৰগাঁও যি পূজা আছে পূজা তেওঁ মহামৃত্যুঞ্জয় মন্দিৰৰ আৰ্হিত নিৰ্মাণ কৰিছে যিটো প্ৰতিবাৰে আপোনালোকে দেৱগাঁও দেৱগ্ৰাম হৰি মন্দিৰৰ এইটো পূজা ভাগত প্ৰত্যেক বছৰে ব্যতিক্ৰমী আমাৰ এটা চিন্তা ধাৰণা কৰি পেলাই ইয়াত কমিটিয়ে সেইটো কৰে। এই বছৰ নগাঁও মৃত্যুঞ্জয় মন্দিৰ আৰ্হিত আমাৰ এই পূজা ভাগ নিৰ্মাণ কৰা হৈছে। তাতে আমাৰ এইবাৰ দেৱী দুটা ভাগত দুভাগ পূজা মানে গোঁসানী প্ৰতিষ্ঠা কৰা হৈছে। তাৰে এভাগ আমাৰ ধৰক বন সুৰক্ষাৰ ওপৰত ডিপেণ্ড কৰি পেলাই সেইটো এটা অসমলৈ এটা বা ভাৰতবৰ্ষলৈ এটা মেছেজ পঠিয়াব খুজিছোঁ আমি বন সুৰক্ষাটো কৰিব লাগে। সেইকাৰণে ডাঙৰ যিভাগ গোঁসানী আছে সেই গোঁসানী ভাগ আমি বন প্ৰতিষ্ঠা কৰোঁ, সেইটো অৰ্থত মানে সেইভাগ প্ৰতিষ্ঠা কৰা হৈছে। আৰু আমাৰ পূজা কৰা ভাগ গোঁসানী আমাৰ বেলেগ ধৰণে এইবাৰ নিৰ্মাণ কৰা হৈছে বা প্ৰতিষ্ঠা কৰা হৈছে। আজি সপ্তমী পূজা ইতিমধ্যে আমাৰ শেষ হৈছে। বাকী আৰু দৰ্শকসকলৰ কথাটো আমি কৈছোঁ, কিমান কিমান দৰ্শক আমাৰ ইয়াতো 5-6 লাখৰ ভক্তৰ সমাগম এনেও হয়, এইবাৰ তাতকৈ বেছি হ'ব বুলিহে আমি আশা কৰিছোঁ। পূজাৰ পৰিৱেশ আমি বিভিন্ন ঠাইৰ পৰা দেখাই আছোঁ। ঢাক ঢোলৰ শব্দৰে মুখৰিত হৈ পৰিছে এটা পূজা মণ্ডপসমূহ। বিভিন্ন ঠাইৰ পূজাৰ পৰিৱেশ আমি পোনপটীয়াকৈ দেখাই আছোঁ নিউজ চেনেলৰ দৰ্শকসকলক। আমাৰ সাংবাদিকসকল উপস্থিত আছে পূজা মণ্ডপসমূহত। ধুবুৰীৰ পৰা শদিয়ালৈকে পূজা পৰিৱেশ পোনপটীয়াকৈ আমি দেখুৱাইছোঁ।
দুর্গা পূজাক লৈ প্ৰান্তে প্ৰান্তে উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে মণ্ডপসমূহত পুৱাৰে পৰা দুৰ্গতি নাখিনী দেৱী দুৰ্গাক আৰাধনা কৰিবলৈ ভক্তপান ৰাইজে কৰিছে ভিৰ আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই আছোঁ এবাৰ আগবঢ়াইছোঁ আমি পূজা চাম হৰেণ ভূমিছে আগবঢ়াইছে পূজাৰ পোনপটীয়া সম্প্ৰচাৰ মিছামাৰীৰ পৰা হৰেণ ভূমিছৰ ওচৰলৈ গৈছোঁ সপ্তমীক লৈ ব্যাপক উৎসাহ উদ্দীপনা পরিলক্ষিত হয়েছে দুর্গতি নাখিনী দেবী দুর্গার বন্দনার মুখরিত হয়ে পড়েছে রাইজর আকাশ বতা একদরে ঢাক আর দেবী দুর্গার মন্ত্রস্থানের দুর্গা পূজা মণ্ডপ সমূহ মুখরিত হয়ে পড়া পরিলক্ষিত হয়েছে সমান্তলকে ঢেকিয়াজুলিতো মহাসপ্তমীক লৈ রাইজর মাজত ব্যাপক উৎসাহ উদ্দীপনা পরিলক্ষিত হয়েছে পুয়ারে প্রায় ভক্তপ্রাণ রাইজে ওলাই আহি মঙ্গল কামনার্থে দেবী দুর্গার চরণত সেবা অর্চনা করা পরিলক্ষিত হয়েছে আর আমি বর্তমান উপস্থিত ঢেকিয়াজুলির পানবাড়ি চাহ বাগিচার দুর্গা পূজা মণ্ডপত আর এই পূজা মণ্ডপতো ঢাক আর দেবী দুর্গার মন্ত্রচারণে মুখরিত হয়ে পড়া পরিলক্ষিত হয়েছে পানবাড়ি চাহ বাগিচার এইবার বিভিন্ন কার্যসূচীরে দুর্গা পূজা ভাগ আয়োজন করেছে আর আমি দেখুয়াইছো যেহেতু আজি মহাসপ্তমী আর মহাসপ্তমীক লৈ ভক্তপ্রাণ রাইজে পুয়ারে পড়ায় ওলাই আহি দেবী দুর্গার চরণত সেবা অর্চনা করে থাকা পরিলক্ষিত হয়েছে আমি দেখুয়াইছো যেহেতু আজি মহাসপ্তমী আর মহাসপ্তমীর পুয়ায় ভক্তপ্রাণ রাইজে এনেদরে ওলাই আহি মঙ্গল কামনার্থে দেবী দুর্গার চরণত সেবা অর্চনা করা পরিলক্ষিত হয়েছে মহাসপ্তমীক লৈ ঢেকিয়াজুলিতো রাইজর মাজত ব্যাপক উৎসাহ উদ্দীপনা পরিলক্ষিত হয়েছে দুর্গতি নাখিনী দেবী দুর্গার মন্ত্রচারণে মুখরিত হয়ে পড়েছে দুর্গা পূজা মণ্ডপ সমূহ আমি পরিবেশ দেখুয়াইছো এয়া হয়েছে ঢেকিয়াজুলির যে পানবাড়ি চাহ বাগিচার দুর্গা পূজা মণ্ডপ আর ইয়াতো পুয়ারে প্রায় দেবী দুর্গার মন্ত্রচারণে মুখরিত হয়ে পড়া পরিলক্ষিত হয়েছে ওং সর্বমঙ্গলা মঙ্গলে শিবেই সর্বাত্ম সাধিকে শরণ্যে তম্মকে গৌরী নারায়ণী নমস্তুতে ওম সৃষ্টি স্থিতি বিনাশনং শক্তি ভূতি সনাতনে গুণাশ্রয় গুণময়ী নারায়ণী নমস্তুতে শরণাগত দিনার্থ পরিত্রাণপরায়ণে সর্বশক্তি হরে দেবী নারায়ণী নমস্তুতে নারায়ণী নমস্তুতে ইয়া দেবী সর্বভূতেষু মাতৃরূপেণ সংস্থিতা নমস্তস্যৈ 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 নমো নমঃ ইয়া দেবী সর্বভূতেষু শক্তিরূপেণ সংস্থিতা নমস্তস্যৈ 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 নমো নমঃ ইয়া দেবী সর্বভূতেষু শান্তিরূপেণ সংস্থিতা নমস্তস্যৈ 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 নমো নমঃ আজি মহাসপ্তমী পূজা পূজা অর্চনা আরম্ভ হয়েছে আরম্ভ হয়েছে মানে আমি জাস্ট কিছু আরম্ভ হয়েছে আমি সম্পূর্ণ ই করিব পারা নাই হ্যাঁ এতিয়া বহুত ঘট চট বহুয়ার বাকি মা কামনা করিম যে আমার গাঁর প্লাস বাগানোর সার্বজনীন ভক্তবৃন্দ আর শ্রমিক বিভাগীয় ম্যানেজার মুখ্য মালিক সকলের মঙ্গল কামনা করি হ্যাঁ নিশ্চয়কৈ দুর্গতি নাখিনী দেবী দুর্গাই সকলোরে মঙ্গল কামনা করক তাকে কামনা করেছে পুরোহিতে আমি দেখুয়াইছো পুয়ারে পড়ায় ঢেকিয়াজুলির যে পানবাড়ি চাহ বাগিচার দুর্গা পূজা মণ্ডপ আছে এই পূজা মণ্ডপত পুয়ারে প্রায় ভক্তপ্রাণ রাইজে এনেদরে পূজা অর্চনা করবলৈ ওলাই অহা পরিলক্ষিত হয়েছে আমি পরিবেশ দেখুয়াইছো ঢেকিয়াজুলির যে পানবাড়ি চাহ বাগিচা আছে এই পানবাড়ি চাহ বাগিচার দুর্গা পূজা মণ্ডপ আছে পূজা মণ্ডপত পুয়ারে প্রায় ভক্তপ্রাণ রাইজে সেবা অর্চনা করবলৈ ওলাই অহা পরিলক্ষিত হয়েছে কিছু লোক আছে উদ্যোক্তা সকল আছে আমি তেখেতসকলের জানিব চেষ্টা করি কোক হয় নমস্কার আজি মহাসপ্তমী মহাসপ্তমী আমি পানবাড়ি চাহ বাগিচার দুর্গা পূজা উদযাপন কমিটির হয়ে আপনার সংবাদ মাধ্যমের তরফরপ্রাই সমূহ রাইজবাসীক দুর্গা পূজার শুভেচ্ছা জানাইছো লগত আমার আজি যে মহাসপ্তমী আরম্ভ হয়েছে সকলের মঙ্গল হোক তাকেই কামনা করেছো আর আপনাদেরকেও দুর্গা পূজার আমার আছে সাংস্কৃতিক অনুষ্ঠান আছে আর বারে বরণীয়া বিভিন্ন আমার চাহ জনগোষ্ঠীর যে নৃত্য প্রদর্শন আছে এইখানেও প্রতিভা নিজের দেখাবলে আহিব আর লগত আমার বিভিন্ন ধরনের মেলাও লাগিছে আসলে মিছামাৰীৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আমি মিছামাৰীৰ পৰিৱেশ দেখিলোঁ এবাৰ আমি যাব বিচাৰিছোঁ জাগিৰোডৰ পৰিৱেশ চাবলৈ অজয় পল আমাৰ লগত আছে অজয় পল পূজাৰ শুভেচ্ছা জনাইছোঁ আৰু আপোনাৰ জৰিয়তে জাগিৰোডৰ পূজা আমাৰ দৰ্শকসকলক দেখুৱাব বিচাৰিছোঁ মহাপ্ৰভু উপলক্ষে জাগিৰোডৰ পূজা
ধূপ দীপ নৈবদ্যৰে তেওঁলোকে দেৱী দুৰ্গাৰ আশী তেওঁলোকে বিচাৰিছে আৰু এনে ধৰণে দেখা হৈছে বিভিন্ন প্ৰান্তৰ ভাষাভাষী বিভিন্ন ভাষাভাষীৰ লোকসকল আহি এই যে বাৰুৱাৰী দুৰ্গা পূজা উদযাপন কমিটি এই পূজা ভাগত তেওঁলোকে অংশগ্ৰহণ কৰিছে আৰু এই মুহূৰ্তত আজি যিহেতু সপ্তমী পূজা মহাসপ্তমী আৰু এই মহাসপ্তমীৰ যি পুষ্পাঞ্জলি পৰ্ব এই মুহূৰ্তত চলি আছে আৰু এনে ধৰণে পূজা অৰ্চনা কৰা হৈছে আৰু পূৰ্বৰে পৰা সপ্তমী যিহেতু ইতিমধ্যে মৰকি গৈছে এই যে বাৰুৱাৰী হরিদ্রাং পরায়ণে সর্বস্বাতি হরে দেবী নারায়ণ নমস্তুতে জয়ন্তি মঙ্গলা কালী ভদ্রা কালী কপালিনী দুর্গা শিবা সমাধাত্রী স্বাহা সদা নমস্তুতে মনোধর্মিধ্বংসি বিধানী বন্দে নম ঋতন্দে জয়ং দেবী যশোদি সিন্ধুরি এয়া জাগিৰোডৰ পৰা পোনপটীয়া সম্প্ৰচাৰ ধন্যবাদ জনাইছো আৰু মহানগৰী এখন ব্যতিক্ৰমী।